নমস্কাৰ দৰ্শকসকল, জেডেমেন্স টেকলৈ আপোনালোকক স্বাগতম। দৰ্শকসকল, আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁৰ মাহিলী যিখিনি দৰমহা পায়, সেই দৰমহাখিনি তেওঁ আচলতে কি কৰে, সেই দৰমহাখিনিৰে আচলতে কি কৰে, আপোনালোকৰ জানিবলৈ ইচ্ছা আছে নেকি? যদি আপোনালোকৰ জানিবলৈ ইচ্ছা আছে বা মন আছে, তেনেহ'লে আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকক। দৰ্শকসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা অনুৰোধ, যদি দৰ্শকসকল আপোনালোকে এতিয়ালৈকে জামানটেক ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক, কাৰণ আমি সদায় এনেকুৱা টেকন'লজি আৰু ইনফৰ্মেশ্যন ৰিলেটেড ভিডিঅ' আপোনালোকলৈ লৈ আহোঁ। তো দৰ্শকসকল, পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰধানমন্ত্ৰী মোদীয়ে তেওঁৰ দৰমহা ক'ত খৰচ কৰে চাওক। ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীয়ে মাহে, মানে মাহিলী হিচাপত 1.65 লাখ টকা তেওঁ দৰমহা পায়, তেওঁ লাভ কৰে দৰমহা। ইয়াৰ উপৰি তেওঁক অন্যান্য ভাট্টাসমূহো দিয়া হয়। প্ৰধানমন্ত্ৰীৰ দৰমহা ভাৰতত এগৰাকী কেবিনেট সচিবতকৈ কম। প্ৰধানমন্ত্ৰীৰ যিখিনি দৰমহা সেইখিনি কি কৈছে, ভাৰতৰ কেবিনেট সচিবতকৈও সেইখিনি কম। এগৰাকী কেবিনেট সচিবৰ দৰমহা হৈছে মাহিলী মাহে কিমান টকা, 2.50 লাখ টকা। প্ৰধানমন্ত্ৰী মোদীয়ে তেওঁৰ দৰমহাৰে কি কৰে তথা সেয়া ক'ত খৰচ কৰে, বহুতো লোকে সেইটো জানিব বিচাৰে। প্ৰধানমন্ত্ৰী মোদীৰ এখন BMW, তেওঁ নিজাকে এখন BMW কাৰ তেওঁ ব্যৱহাৰ কৰে, এখন চৰকাৰে বহন কৰে, বিদেশ ভ্ৰমণো চৰকাৰী খৰচৰ যোগেদিয়েই হয়, খোৱা বোৱা তথা পানীয় সকলো চৰকাৰী খৰচত হয়। এনেকুৱা ক্ষেত্ৰত প্ৰশ্ন হৈছে, 1.65 লাখ টকা ক'লৈ যায়? বহু কম সংখ্যক লোকে জানে প্ৰধানমন্ত্ৰী মোদীৰ দৰমহা ক'ত খৰচ হয়, বহুতো কম মানুহে এইটো জানে। প্ৰধানমন্ত্ৰী মোদীৰ দৰমহাৰ এক বৃহৎ অংশ বা প্ৰধানমন্ত্ৰীৰ গোটেইখিনি দৰমহাৰ সাহায্য পুঁজিলৈ তেওঁ দি দিয়ে, সাহায্য পুঁজিলৈ যায়। হয় দৰ্শকসকল, আপুনি ঠিকেই শুনিছে, আপোনালোকে ঠিকেই শুনিছে, কোনোৱে তেওঁৰ দৰমহাখিনি সাহায্য পুঁজিলৈ দান দিয়াটো এইটো কাচিতহে দেখা যায়, সকলোৱে নিদিয়ে। কিন্তু প্ৰধানমন্ত্ৰী মোদীয়ে এয়া প্ৰতিমাহে কৰি আহিছে। তো দৰ্শকসকল, আশা কৰিছোঁ আপোনালোকৰ নিশ্চয় আজিৰ এই ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে, তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকে যদি এতিয়ালৈকে জামানটেক ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক, কাৰণ আমি সদায় এনেকুৱা আপোনালোকৰ কাৰণে টেকন'লজি আৰু ইনফৰ্মেশ্যন ৰিলেটেড ভিডিঅ' আপোনালোকলৈ লৈ আহোঁ। তো দৰ্শকসকল, আজিলৈ ইমানেই। নমস্কাৰ, জয় আই অসম।